হেল্ল' এভৰিওৱান, আমি সমাজকেন্দ্ৰিক লক্ষ্যৰ বিষয়ে পঢ়ি আছোঁ। অলৰেডি আমি সমাজকেন্দ্ৰিক লক্ষ্যৰ ধাৰণা সম্পৰ্কে গম পাইছোঁ। তো এতিয়া আমি সমাজকেন্দ্ৰিক লক্ষ্যৰ সুবিধা বা অসুবিধা বা সবলতা বা দুৰ্বলতা একেই হয়, তো সেই সম্পৰ্কে আমি পঢ়িম। তো সমাজকেন্দ্ৰিক লক্ষ্যৰ সবলতাৰ বিষয়ে যদি আমি পঢ়িব যাওঁ, তেতিয়াহ'লে প্ৰথমটো পইণ্টত আছে যে মানুহ হৈছে সমাজপ্ৰিয় প্ৰাণী, হয়নে নহয়? আৰু এই সমাজপ্ৰিয়তা মানুহৰ এক সহজাত প্ৰবৃত্তি। আৰু সহজাত প্ৰবৃত্তি কাককৈ অলৰেডি মই তোমালোকক কৈছোঁ, সহজাত প্ৰবৃত্তি হৈছে জন্মগত। আমি যি কিছুমান গুণাগুণ জন্মগতভাৱে লৈ আহোঁ, প্ৰবৃত্তি যেনেকুৱা পলায়ন, যুদুচ্ছা, তাৰপিছত ভয়, এইবিলাক হৈছে কি আমাৰ প্ৰবৃত্তি, ঠিক আছে? আৰু এই প্ৰবৃত্তিবিলাক মানুহে জন্মগতভাৱে লৈ আহে, মানুহৰ আৰ্জিত নহয়, একেটাই কি জন্মগত। গতিকে ঠিক তেনেকুৱা আমি সমাজত থাকি যে ভাল পাওঁ, সমাজপ্ৰিয়তা যে মানুহৰ এটা কোৱালিটি হয়, তো এইটো আমাৰ জন্মগত হয়। গতিকে সমাজ অবিহনে মানুহ জীয়াই থাকিব নোৱাৰে। সেয়েহে শিক্ষাৰ লক্ষ্য হ'ব লাগে যে মানুহক সমাজমুখী কৰি তোলা। গতিকে এই ক্ষেত্ৰত সমাজক অৱহেলা কৰিব নোৱাৰি। গতিকে ইয়াতে আমি যদি সবলতা হিচাপে লিখিব যাওঁ, তে আমি লিখিম যে মানুহ হৈছে সমাজপ্ৰিয় প্ৰাণী, সমাজপ্ৰিয়তা মানুহৰ এক সহজাত প্ৰবৃত্তি। গতিকে আমি সমাজ অবিহনে মানুহ কেতিয়াও জীয়াই থাকিব নোৱাৰে। গতিকে ইয়াৰ মূল লক্ষ্য হ'ব লাগে যে ছাত্ৰ ছাত্ৰীসকলক বা শিক্ষাৰ্থীসকলক শিক্ষাৰ যোগেদি সমাজমুখী কৰি গঢ়ি তোলা। নাম্বাৰ টু, সামাজিক পৰিৱেশ অবিহনে ব্যক্তিৰ ক্ষমতা বা বিকাশযোগ্যতা আৱিষ্কাৰ কৰিব নোৱাৰি। সেয়েহে ব্যক্তিৰ যোগ্যতা উদ্ভাৱন কৰিবৰ বাবে এক বিশেষ সামাজিক পৰিৱেশৰ প্ৰয়োজন হয়। সামাজিক পৰিৱেশ অবিহনে ব্যক্তিৰ যিটো ইননেট কোৱালিটি আছে, সেইটো আমি কেতিয়াও কি কৰিব নোৱাৰোঁ, আৱিষ্কাৰ কৰিব নোৱাৰোঁ। এক্সাম্পল স্বৰূপে, তুমি অকলশৰীয়াকৈ এটা ঘৰত আছা, ঠিক আছে? তাতে কোনো মানুহ নাই, কোনো কম্পিটিশ্যন নাই, কোনো স্কুল কলেজ নাই, তেনেকুৱা ক্ষেত্ৰত তোমাৰ যিখিনি কোৱালিটি আছে সেইখিনি প্ৰকাশ পাবনে? কেতিয়াও নাপায়। গতিকে আমি সামাজিক পৰিৱেশ অবিহনে মানুহৰ যিটো জন্মগত কিছুমান কোৱালিটি আছে বা প্ৰতিভা আছে, সেই প্ৰতিভাখিনি আমি কেতিয়াও প্ৰকাশ কৰিব নোৱাৰোঁ। কিন্তু এই ক্ষেত্ৰত ব্যক্তিগত শিক্ষাৰ লক্ষ্য কিন্তু কৈছে যে আমি ছাত্ৰ ছাত্ৰীসকলৰ ব্যক্তিগত প্ৰতিভা বিকাশৰ ওপৰত গুৰুত্ব দিব লাগে। কিন্তু সমাজকেন্দ্ৰিক লক্ষ্যই কৈছে যে ব্যক্তিগত কিছুমান প্ৰতিভা আছে, হয় ঠিকেই, সেইখিনি ক'ত প্ৰকাশ পাব? সামাজিক পৰিৱেশতহে প্ৰকাশ পাব। গতিকে সামাজিক পৰিৱেশত সেইখিনি প্ৰকাশ কৰিবলৈ হ'লে এটা সামাজিক পৰিৱেশৰ প্ৰয়োজন। গতিকে এই ক্ষেত্ৰত আমি প্ৰথমতে সামাজিক পৰিৱেশৰ ওপৰতহে গুৰুত্ব দিব লাগিব। আৰু সেই সামাজিক পৰিৱেশ যদি আমি গঢ় দিব বিচাৰোঁ, তেতিয়াহ'লে আমি সমাজৰ বিকাশৰ ওপৰত প্ৰথমে গুৰুত্ব দিব লাগিব। নাম্বাৰ থ্ৰী, ব্যক্তিৰ নিজস্ব প্ৰয়োজন সমাজৰ প্ৰয়োজনৰ যোগেদি প্ৰতিম্বিত হয়, ঠিক আছে? এই ক্ষেত্ৰত, কাৰণ তোমাৰ যিটো প্ৰয়োজন, আন এজন মানুহৰ যিটো প্ৰয়োজন, সেইটো সমাজৰ যোগেদি প্ৰকাশ পায়। কেনেকুৱা? এক্সাম্পল স্বৰূপে, কোনো এখন সমাজত মানে আমাৰ কাৰেণ্ট নাই বা ইলেক্ট্ৰিচিটিৰ কোনো সুবিধা নাই, তো এই ক্ষেত্ৰত সেইটো অকল তোমাৰ প্ৰয়োজন, মোৰ প্ৰয়োজন বুলি নহয়, বেলেগে যদি ক'ব যায় যে অমুক সমাজত কোনো ধৰণৰ ইলেক্ট্ৰিচিটিৰ কোনো সুবিধা নাই, তো এইটো সমাজ বুলি প্ৰকাশ পাইছে নে নাই? পাইছে। গতিকে সেইটো প্ৰয়োজন কিন্তু তোমাৰো হয়, মোৰো হয়, কাৰণ সেই সমাজত তুমিও বসবাস কৰা, ময়ো বসবাস কৰোঁ। কিন্তু মানুহে যেতিয়া কৈছে, তেতিয়া তোমাৰ নামো কোৱা নাই, মোৰ নামো কোৱা নাই। তোমাৰ প্ৰয়োজন আৰু মোৰ প্ৰয়োজন, এইটো কিহৰ যোগেদি প্ৰকাশ পাইছে? সমাজৰ যোগেদি প্ৰকাশ পাইছে। গতিকে আমি দুই নম্বৰ পইণ্টত আমি কি তিনি নম্বৰ পইণ্টত আমি কি পাইছিলোঁ, যে সমাজৰ প্ৰয়োজন যিটো, সেইটো আমাৰ ব্যক্তিৰ যিটো প্ৰয়োজন, সেইটো সমাজৰ প্ৰয়োজনৰ যোগেদি প্ৰকাশ পায়। তো সেইবাবে ব্যক্তিৰ প্ৰয়োজন সমাজৰ প্ৰয়োজনতকৈ পৃথক হ'ব নোৱাৰে। গতিকে আমি সমাজৰ প্ৰয়োজনৰ ক্ষেত্ৰত ব্যক্তিগত প্ৰয়োজন অৱহেলা কৰিব লাগে বা আওকাণ কৰি চলিব লাগে। নাম্বাৰ ফ'ৰ দিছে যে বৰ্তমান যুগত এজন মানুহে কেতিয়াও স্বয়ংসম্পূৰ্ণ জীৱন নিৰ্বাহ কৰিব নোৱাৰে। ব্যক্তিৰ সুখ, আনন্দ, আমোদ প্ৰমোদ, শান্তি প্ৰগতি আদিৰ বাবে মানুহে একান্তই সমাজৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয়। তুমি যদি ভাবিছা মই বহুত সুখত থাকিম, মেণ্টেলি মই বহুত শান্তিত থাকিম, এই ক্ষেত্ৰত তুমি অকলশৰীয়া ঘৰ এখনত থাকি তুমি শান্তিত থাকিব নোৱাৰা বা সুখ আনন্দত থাকিব নোৱাৰা। এই ক্ষেত্ৰত যদি তুমি থাকিব বিচৰা, তেতিয়াহ'লে একান্তই সমাজৰ
যিটো পৰিৱেশ সেই পৰিৱেশৰ একান্তই দৰকাৰ। গতিকে এই ক্ষেত্ৰত আমাৰ সামাজিক পৰিৱেশ অতিকৈ প্ৰয়োজনীয়। তাৰপিছত দিছে, সমাজ হৈছে দেহৰ সকলো অংশৰ পূৰ্ণতাৰে গৰা এজন মানুহৰ দৰে, আৰু ব্যক্তি হৈছে সেই দেহৰ এককটা ক্ষুদ্ৰ জীৱকোষৰ দৰে। তো দেহৰ বিকাশৰ সাধনৰ বাবে কোষে নিজ ভূমিকা গ্ৰহণ কৰাৰ দৰে সমাজৰ বিকাশৰ বাবে ব্যক্তিয়ে নিজৰ অৰিহণা আগবঢ়াব লাগে। চোৱা, এই পইণ্টটোৰ যোগেদি কিমান গুৰুত্বপূৰ্ণ কথা এটা কৈছে যে সমাজ হৈছে দেহৰ সকলো অংশ। এতিয়া চোৱা, আমাৰ বডিত এটা অংশৰ যোগেদি বা এটা অংশৰ দ্বাৰা আমাৰ বডিটো গঠন হোৱা নাই, আমাৰ দেহটো গঠন হোৱা নাই। আমাৰ দেহত বা বডিত বহুতো অংশই কি কৰি আছে, গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আছে। যেনেকুৱা হাত, ভৰি, চকু, নাক, কাণ, এইবিলাকে নিজৰ নিজৰ ভূমিকা পালন কৰি আছে। আৰু এটা অংশক বাদ দি আমাৰ দেহক আমি সম্পূৰ্ণ বুলি ক'ব নোৱাৰোঁ। ঠিক আছে, এতিয়া যদি কাৰোবাৰ ভৰি নাথাকে, সেই মানুহজনক কিন্তু সম্পূৰ্ণ বুলি কোৱা নাযায়, সেই মানুহজনক হেণ্ডিকেপ বা শৰীৰৰ কোনো এটা অংশ নাই বুলি কোৱা হ'ব, হয়নে নহয়? ঠিক তেনেকুৱা সমাজবাদীসকলে কৈছে বা সমাজকেন্দ্ৰিক শিক্ষাৰ লক্ষ্যই কৈছে যে সমাজ হৈছে এটা বডি, আৰু সেই বডিৰ এটা অংশ হৈছে কি, মানুহ। গতিকে মানুহ, আমাৰ বডিত যেনেকুৱাকৈ বিভিন্ন অংশই বিভিন্ন ধৰণৰ ভূমিকা পালন কৰি আছে, ঠিক তেনেকুৱা সমাজৰ এটা অংশ মানুহ, সেই মানুহে নিজৰ ভূমিকা কি কৰি আছে, পালন কৰি আছে। গতিকে এই ক্ষেত্ৰত দেহৰ বিকাশ সাধনৰ বাবে যেনেকুৱা প্ৰতিটো কোষে নিজ ভূমিকা পালন কৰিব লাগে, ঠিক সেইদৰে সমাজৰ বিকাশৰ বাবে প্ৰতিজন ব্যক্তিয়ে নিজৰ অৰিহণা আগবঢ়াই নিজৰ গুৰুত্বপূৰ্ণ ভূমিকা কি কৰিব লাগে, পালন কৰিব লাগে। এই ক্ষেত্ৰত আমি কেইটামান সবলতা পাইছোঁ। ইয়াতে কেইটামান পইণ্ট দিছে, যিকেইটা পইণ্টৰ যোগেদি সমাজৰ যিটো গুৰুত্ব বা প্ৰয়োজনীয়তা সেইটো প্ৰকাশ কৰি দেখাইছে। এতিয়া আমি চাম সমাজকেন্দ্ৰিক লক্ষ্যৰ দুৰ্বলতা। আমি আগতেও পাইছোঁ, যিকোনো বিষয়, ব্যক্তি, এই নহওক কিয়, প্ৰতিটো বিষয় বা ব্যক্তিৰে যিমানেই ভাল গুণ নাথাকক কিয়, কিছুমান বেয়া গুণ আছে। ঠিক আছে, তো সেই বেয়া গুণ হিচাপে আমি যদি ক'ব যাওঁ, সমাজকেন্দ্ৰিক লক্ষ্যৰ কিছুমান দুখ বা দুৰ্বলতা আছে, সেইটো আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ বা এৰাই চলিব নোৱাৰোঁ। তাৰে নাম্বাৰ ওৱান আছে, ইয়াত ব্যক্তিৰ অস্তিত্ব স্বীকাৰ কৰা নহয়, সেইবাবে ব্যক্তি বিশেষৰ সম্ভাৱনীয়তাসমূহ সম্পূৰ্ণকৈ বিকাশ হোৱাত প্ৰয়োজনীয় সুবিধা দিয়াৰ অৱকাশ নাথাকে। চোৱা, এতিয়া তুমি মনত কৰা, আমি যেতিয়া সমাজকেন্দ্ৰিক লক্ষ্যৰ ধাৰণা পাইছোঁ, তেতিয়া কিন্তু সমাজকেন্দ্ৰিক লক্ষ্যই এবাৰো কোৱা নাই যে প্ৰতিজন মানুহে জন্মগতভাৱে কিছুমান কোৱালিটি লৈ আহে আৰু সেই কোৱালিটিৰ বিকাশৰ কাৰণে অলপমান সুবিধা দিব লাগে, সেইটো কৈছে নেকি? নাই কোৱা। আমি ক'তো পোৱা নাই যে সমাজকেন্দ্ৰিক লক্ষ্যই ব্যক্তিৰ সেই জন্মগত প্ৰতিভা বিকাশৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে, কৰা নাই। কিন্তু ব্যক্তিৰ দ্বাৰা যদি আমি সমাজৰ উন্নতি বিকাশ সাধন কৰিব বিচাৰোঁ, তেতিয়াহ'লে ব্যক্তিৰ সেই প্ৰতিভাসমূহ বিকাশৰ ওপৰত গুৰুত্ব আৰোপ কৰিব লাগিব। কিন্তু সমাজকেন্দ্ৰিক লক্ষ্যই সেই প্ৰতিভা বিকাশৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই, কোনো ধৰণৰ মত প্ৰকাশ কৰা নাই। গতিকে এই ক্ষেত্ৰত সমাজকেন্দ্ৰিক লক্ষ্যৰ এইটো এটা কি হয়, দুৰ্বলতা হয়। তাৰপিছত দিছে দুই নম্বৰত, যে নিজৰ দেশৰ প্ৰতি অত্যাধিক প্ৰেম জগাই তুলিলে চুবুৰীয়া দেশৰ প্ৰতি হিংসা আৰু বিদ্বেষৰ ভাৱ সৃষ্টি হোৱাৰ আশংকা থাকে। সমাজকেন্দ্ৰিক লক্ষ্যই কৈছে, আমি সমাজকেন্দ্ৰিক লক্ষ্য পঢ়ি থাকোঁতে এটা বস্তুৱে পাইছোঁ যে সমাজকেন্দ্ৰিক লক্ষ্যই অকল নিজৰ দেশ, নিজৰ সমাজলৈহে ব্যস্ত। সমাজৰ স্বাৰ্থত, দেশৰ স্বাৰ্থত, ব্যক্তিৰ স্বাৰ্থকো কি কৰিব দিছে, আওকাণ কৰিব দিছে, ইমানেই সমাজলৈ ব্যস্ত হৈছে। আৰু সেই কথাটো কৈছে, যদি ইমানেই নিজৰ দেশ বা সমাজলৈ প্ৰেম জগাই তোলে, তেতিয়াহ'লে ওচৰ চুবুৰীয়া দেশৰ প্ৰতি কি হ'ব, আশংকাৰ, চৰি, হিংসা বিদ্বেষৰ সৃষ্টি হ'ব, আৰু যিয়ে ভৱিষ্যতে আমাৰ জাতীয় সংহতি বজাই ৰখাত কি কৰিব, বাধাৰ সৃষ্টি কৰিব। নাম্বাৰ থ্ৰী দিছে, দেশৰ বিকাশত অনবৰতে গুৰুত্ব দিয়া শিক্ষা ব্যৱস্থাত ব্যক্তিয়ে নিজৰ বিকাশৰ বাবে উচিত পৰিমাণৰ প্ৰেৰণা লাভ নকৰে। কাৰণ সমাজকেন্দ্ৰিক লক্ষ্যৰ আৰু এটা দুখ হৈছে যে, কাৰণ সমাজকেন্দ্ৰিক লক্ষ্যই যেতিয়া কৈছে যে শিক্ষাৰ লক্ষ্যই সমাজৰ বিকাশৰ ওপৰত গুৰুত্ব দিব লাগে, এইটো কথাই কৈছে, কিন্তু এইটো কথা এবাৰো কোৱা নাই যে প্ৰতিজন ব্যক্তি যিহেতু জন্মগতভাৱে লৈ আহে আৰু প্ৰতিজন ব্যক্তিৰ শিক্ষাৰ দৰকাৰ, কাৰণ শিক্ষাৰ যোগেদিহে আমি এখন দেশ বা এখন সমাজক উন্নতিৰ দিশত আগবঢ়াই লৈ যাব পাৰোঁ। এই ক্ষেত্ৰত সমাজকেন্দ্ৰিক লক্ষ্যই ব্যক্তিৰ এই শিক্ষাৰ ওপৰত অলপো গুৰুত্ব আৰোপ কৰা নাই। গতিকে এইটো ব্যক্তি, চৰি, সমাজকেন্দ্ৰিক লক্ষ্যৰ এটা দুখ, কাৰণ সমাজকেন্দ্ৰিক লক্ষ্যই ব্যক্তিৰ শিক্ষাৰ ওপৰত অকণো গুৰুত্ব আৰোপ কৰা নাই।
নাম্বার ফোর, সামাজিক লক্ষ্য যোগ্যতার ক্ষেত্র থাকা ব্যক্তি পার্থক্যর প্রশ্ন অবহেলা করা দেখা যায়। সকলো লোকে সামাজিক পরিবেশত শিক্ষা লাভ করিলেও সকলোরে পৰা শিক্ষার পরিণতি একে হওয়াটো আশা করব নারি হয়। এটা কথা চা, কারণ আমি প্রতিজন ব্যক্তি কি হয় বেলেগ বেলেগ হয়, আমার মাজত কি আছে ব্যক্তি পার্থক্য আছে। আনকি আমি যদি সেই ব্যক্তি পার্থক্যর কথা কব যাও, তেতিয়াহলে একে মাকর গর্ভত জন্ম লাভ করা বা থিতাপি লওয়া দুজন সন্তান মানে টুইংস বেবি, যেটো আমি অসমীয়াত যমজ সন্তান বুলি কও, যমজ সন্তান মাতৃগর্ভত এদিনাই স্থিতি লাভ করে, এদিনাই ভূমিষ্ঠ হয়নে নহয়। আর সেই ক্ষেত্রতে সেই দুজন ব্যক্তির মাজত কি আছে ব্যক্তি পার্থক্য আছে। সেই টুইন্স বেবি দেখাতো একেই, সব একেই হলেও তেওঁলোকৰ মাজত কি আছে ব্যক্তি পার্থক্য আছে, আর আমি তো সবই বেলেগ বেলেগ হয়নে নহয়। কিন্তু সমাজকেন্দ্রিক লক্ষ্যয় এইটো সেই ব্যক্তিগত পার্থক্যর উপর কি করেছে অবহেলা করেছে, যে প্রতিজন ব্যক্তির যে ব্যক্তি পার্থক্য আছে আর সেই ব্যক্তি পার্থক্য অনুযায়ী ব্যক্তির বিকাশের কারণে যে আমার শিক্ষা ব্যবস্থারও দরকার তার উপর কি করেছে অবহেলা করেছে। আমার সবরের মাজত কি আছে ব্যক্তি পার্থক্য আছে, কিয়নো কারণ সেটিও যদি না থাকিলে হেতেন একে টিচারে একে বিষয়ে শিক্ষা প্রদান করে, কিন্তু যেতিয়া রিজাল্ট দিয়া হয় সেই একে নোটসে প্রদান করে, তথাপিও সবেই বেলেগ বেলেগ নাম্বার পাওয়া দেখা যায়। কিয় দেখা যায়, তার এটাই কারণ হচ্ছে আমার কি আছে সবরের মাজত ব্যক্তি পার্থক্য আছে। কিন্তু সমাজকেন্দ্রিক লক্ষ্যয় এই ব্যক্তি পার্থক্য অনুযায়ী বিকাশের কারণে যে আমার শিক্ষার দরকার তার উপর কোনো ধরনের গুরুত্ব আরোপ করা নাই। নাম্বার ফাইভ, সমাজক সর্বশক্তিমান বলে বিবেচনা করবলৈ যাওতে ব্যক্তির নিজস্ব ক্ষমতা প্রয়োজন আর ভূমিকা আদির যথাযোগ্য বিবেচনা নকরাটো ব্যক্তি আর সমাজ উভয়ের ভাবে ক্ষতিকারক। এতিয়া চা, সমাজকেন্দ্রিক লক্ষ্যত অকল সমাজক সর্বশক্তিমান, সমাজক উচ্চ স্থানলৈ লৈ যাব লাগে, সমাজেই সব কিছু হয়, কারণ সমাজ অবিহনে ব্যক্তি জিয়াই থাকিব নোৱাৰে, গতিকে সমাজে সর্বশক্তিমান। এই কথা প্রতিপন্ন করবলৈ যাওতে সমাজকেন্দ্রিক লক্ষ্যয় ব্যক্তির যে নিজস্ব ক্ষমতা আছে, প্রয়োজন আছে, ইচ্ছা অভিরুচি আছে, ঠিক আছে, তার প্রতি কেতিয়াও গুরুত্ব আরোপ করা নাই। এনেকুৱা গুরুত্ব আরোপ নকৰাটো ব্যক্তি আর সমাজ উভয়ের কারণে ক্ষতিকারক বলে কৈছে। গতিকে ডিয়ার স্টুডেন্টস, এখিনিতে আমি ব্যক্তিকেন্দ্রিক লক্ষ্যৰ সবলতা, সরি, সমাজকেন্দ্রিক লক্ষ্যৰ সবলতা আর সমাজকেন্দ্রিক লক্ষ্যৰ দুর্বলতা এই দুটা আমি পালো, গতিকে এইখিনি তোমালোকে পড়িবা। তো নেক্সট ক্লাসত আমি ব্যক্তিকেন্দ্রিক আর সমাজকেন্দ্রিক লক্ষ্যৰ সমন্বয় আর ব্যক্তিকেন্দ্রিক আর সমাজকেন্দ্রিক লক্ষ্যৰ মাজৰ পার্থক্য, সমন্বয় মানে কি এই দুটার মিল পড়িম আমি, আর পার্থক্য মানে তো জানাই অলরেডি ডিফারেন্স, তো সেইখানে আমি নেক্সট ক্লাসত পড়িম। আজির কারণে এইখানে সমাপ্ত, থ্যাংক ইউ।